ৰাজ্যৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। মঙলবাৰে টাইমেটৰ ষ্টুডিঅ'ত উপস্থিত হৈছিল ৰাজ্যৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। শিক্ষামন্ত্ৰীগৰাকীক সোধা হৈছিল শিক্ষক সংস্থাসমূহৰ দাবী আৰু অভিযোগসমূহৰ কথা, আৰু এই প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰীগৰাকীয়ে এইদৰে কৈছিল। প্ৰথমে এই সন্মিলনটিটো সম্পৰ্কে কৈ থওঁ, এখেতসকলে শিক্ষাৰ বাহিৰে ৰাজনীতিৰ বাহিৰে একোৱেই নকৰে। তেখেতসকল মোৰ লগতো বহুতবাৰ বহিছে। এখেতসকলৰ বিষয়বীয়া মই এদিন তেখেতসকলে এজন বিষয়বীয়াক সুধিলোৱে, আপুনি নিজকে শিক্ষক বুলি কয়, কিন্তু মইতো আপোনাক সকলো সময়তে দিছপুৰতে ঘূৰি পকি ফুৰা দেখোঁ, তে আপুনি শিক্ষা কেতিয়া দিয়ে? এই যিটো সংগঠন আছে, এই সংগঠনটোৱে ৰাজনীতিৰ বাহিৰে একোৱে নকৰে। শিক্ষামন্ত্ৰীগৰাকীৰ এই উত্তৰত এতিয়া ক্ষোভিত হৈ পৰিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী। শিক্ষামন্ত্ৰীগৰাকীৰ অভিযোগৰ প্ৰত্যুত্তৰ দিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। আমি যোৱাকালি আপোনালোকৰ চেনেলযোগে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ সাক্ষাৎকাৰত আমি দুটামান কথা শুনি অত্যন্ত আচৰিত হৈছোঁ। তেখেতে কৈছে যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে কেৱল ৰাজনীতি কৰে। আমি কথাটো তেখেতে কি সুৰত কৈছে আমি কথাটো বুজিব পৰা নাই। যদিহে ছাত্ৰ ছাত্ৰীৰ সমস্যাসমূহ আৰু শিক্ষক শিক্ষয়িত্ৰীৰ সমস্যাসমূহ ৰাজ্য চৰকাৰৰ দৃষ্টিগোচৰ কৰাটো এটা ৰাজনীতি বুলি ভাবিছে, তেনেহ'লে সেই ৰাজনীতি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে কৰিবৰ কাৰণে বাধ্য। কাৰণ আজিৰ তাৰিখতো যেতিয়া ছাত্ৰ ছাত্ৰীসকলে মূল্যায়ন বহি নাপাব, যেতিয়া পাঠ্যপুথি নাপাব, পাঠ্যপুথিৰ বিভ্ৰাত থাকিব, তেতিয়া এই কথাবোৰ দেখুৱাই দিয়াটো, বা বৃত্তি পৰীক্ষা যেতিয়া সময়মতে নাপাতিব, বা বৃত্তি পৰীক্ষা দিয়া ল'ৰা ছোৱালীৰ জলপানী যেতিয়া নিদিব, তেতিয়া আমি দেখুৱাই দিয়াটো যদি ৰাজনীতি বুলি ভাবিছে, তেনেহ'লে সেই ৰাজনীতি কৰিবলৈ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী প্ৰতিটো মুহূৰ্ততে দায়বদ্ধ। দ্বিতীয়তে কথাটো হ'ল, তেখেতে এটা কথা কৈছে যে সচিবালয়ত সন্মিলনীৰ নেতৃবৰ্গই ঘূৰি ফুৰে, আৰু তেখেতে কৈছে যে এগৰাকী নেতাক তেওঁ নিজেই সুধিছে যে স্কুললৈ আপুনি কেতিয়া যায়, কি কৰে, ৰাজনীতি কৰি থাকে নেকি, এই কথাখিনি কোৱা বুলি কৈছে। আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক বিনম্ৰতাৰে আমি এই কথাটো কৈছোঁ যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী 120,000 শিক্ষক শিক্ষয়িত্ৰীৰ এক নেতৃত্বত থকা 21গৰাকী আমাৰ যি মূল বিষয়ববীয়া, এই আটাইকেইগৰাকী বিষয়ববীয়াক আমি মন্ত্ৰী মহোদয়ৰ সন্মুখত থিয় কৰাই দিম, আৰু তেখেতে এই কথাটো আমাক প্ৰমাণিত কৰি দিয়ক যে কোনজন বিষয়ববীয়াই প্ৰতি মুহূৰ্ততে দিছপুৰত গৈ ঘূৰি থাকে, আৰু তেখেতে কোনজন বিষয়ববীয়াৰ লগত কথা পাতিছে। আমি আগতেও কৈছোঁ যে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক স্মৃতিশক্তিয়ে কেতিয়াবা প্ৰতাৰণা কৰে, আৰু আমি বুজিছোঁ যে এই যিখিনি কথা তেখেতে কৈছে সেইখিনি কথাও আচলতে স্মৃতিশক্তিয়ে প্ৰতাৰণা কৰাৰ কাৰণেই, হয়তো কোনোবা বেলেগ সংগঠনৰ কোনোবা বেলেগ মানুহৰ কথাৰ লগত তেখেতে আমাক সন্মিলনীক সাঙুৰিয়াই দিছে। এই কথাটো আমি অত্যন্ত দুখ অনুভৱ কৰিছোঁ, আৰু আমি আশা কৰিম যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ দৰে এটা বৃহৎ সংগঠন, যিটো অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ শাখা আৰু পৃথিৱীৰ শিক্ষকৰ সংগঠন EI এডুকেশ্যন ইণ্টাৰনেশ্যনেলৰ উপশাখা হিচাপে কাম কৰি আছোঁ, যিটো সংগঠনে SDG 4 ইমপ্লিমেণ্টেশ্যন কৰাৰ কাৰণে আমি ৰাজ্য চৰকাৰক সহায় কৰি আছোঁ, সেই সংগঠনটোৰ ক্ষেত্ৰত তেনেধৰণৰ বক্তব্য নিদিবৰ কাৰণে শিক্ষামন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ। আনহাতে আৰু এটা তেওঁ বিশেষ কথা কৈছে যে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে এটা নাভূত নাচুত দাবী কৰি আছে, সেইটো হ'ল যে আমি আমাৰ স্নাতক শিক্ষকৰ কাৰণে 8,700 টকাৰ আমি দাবী কৰি আছোঁ বুলি তেখেতে কৈছে। কিন্তু মন্ত্ৰী মহোদয়ক আমি এই কথাটো বাৰম্বাৰ আমি বুজাবলৈ চেষ্টা কৰি আছোঁ, বা যোৱা 19 জুন তাৰিখে হোৱা আলোচনাত আমি এই কথাখিনি বুজাই দিয়াৰ পিছত তেখেতে এখন আমাৰ লগত মাইনুচ্চ বনাইছিল যে আচলতে আমি 8,700 টকা কোনো কাৰণতে আমি বিচৰা নাই। 8,700 টকা অসম চৰকাৰে প্ৰকাশ কৰা ROP 2017, এই ROP 2017ত এই গৱৰ্ণৰৰ দ্বাৰা অনুমোদিত এইখন ROPত ইয়াত স্পষ্টকৈ লিখি দিয়া হৈছিল যে প্ৰাথমিক বিদ্যালয়ত কাম কৰা স্নাতক শিক্ষকসকলে 8,700 টকা পাব, আৰু এই 8,700 টকা ROPয়ে পাব বুলি কোৱা কাৰণেই 17 মাহ ধৰি এই শিক্ষক শিক্ষয়িত্ৰীসকলে 17 মাহে 8,700 টকাৰ গ্ৰেড পে লাভ কৰাৰ পিছত এনামেলিছ কমিটিৰ জৰিয়তে ইয়াক ডিক্ৰিজ কৰি 7,400 টকালৈকে অনা হৈছে। পৃথিৱীৰ ক'তো নোহোৱা নোপোজা ঘটনা, ভাৰতবৰ্ষৰ কোনো ৰাজ্যত এনেধৰণৰ ঘটনা ঘটা নাই যে কেতিয়াবা দৰমহা বঢ়াৰ পিছত কোনোবাৰ দৰমহা কৰ্তন কৰা হৈছে। গতিকে আমি এই কথাটোহে কৈছোঁ যে সপ্তম দৰমহা আয়োগে দিয়া 8,700 টকা, যি টকাখিনি কাঢ়ি নিয়া হৈছে, যাৰ কাৰণে আমি এই চৰকাৰখনক আমি দি কাঢ়ি লোৱা চৰকাৰ বুলি অভিহিত কৰিবলৈ বাধ্য হৈছিলোঁ,
এই কাঢ়িনিয়া সম্পদখিনি এই ধনখিনি আমাৰ স্নাতক শিক্ষকসকলক ঘূৰাই দিয়াৰ কাৰণে আমি দাবী জনাইছোঁ আৰু ই ন্যায্য দাবী আৰু আমি ভাবোঁ যে শিক্ষামন্ত্রী ডাঙৰীয়াই যদিহে সমগ্ৰ বিষয়টো নতুনকৈ পৰ্যালোচনা কৰে তেনেহ'লে আমাৰ ন্যায্যতা বুজি পাব আৰু আমি এই কথাটোও কৈছোঁ যে যদিহে এইটো আমি নাপাব লাগে আমাক এইটো দিয়াটো যদি ভুল হৈছে তেনেহ'লে এই ভুলটো কৰিছে অসম চৰকাৰৰ কেবিনেটে এই ভুলটো কৰিছে অসমৰ মাননীয় গভৰ্ণৰ মহোদয়ে যেতিয়া অনুমোদন দিছিল আৰু সপ্তম দৰমহা আয়োগত থকা বিষয়ববীয়াসকলে তেখেতসকলে কৰা ভুলৰ কাৰণে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ভোগ কৰিব লাগিব এই কথাটো শিক্ষামন্ত্ৰী ডাঙৰীয়াই এগৰাকী আইনজ্ঞ জ্যেষ্ঠ আইনজ্ঞ হিচাপে কি দৃষ্টিৰে তেওঁ সমাধান দিব সেই কথাটো তেখেতে নিশ্চয় বিবেচনা কৰিব আৰু আমি ভাবোঁ যে সকলোখিনি সমস্যা আলাপ আলোচনাৰ মাজেৰে সমাধান হোৱাটো আমিও বিচাৰোঁ যোৱা 14 ডিচেম্বৰ তাৰিখে আমি মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক আমি সাক্ষাৎ বিচাৰি আবেদন জনাইছিলোঁ আজিলৈকে কিন্তু মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া আমাক আবেদন দিয়া নাই অথচ যোৱাকালিৰ তাই আপোনালোকৰ টক শ্ব'ত এটা কথা কোৱা আমাৰ পৰিলক্ষিত হৈছে যে তেখেতে আমাৰ লগত সময়ে সময়ে সঘনে সঘনে আলোচনা কৰিছে আমি পুনৰাই তেখেতক মনত পেলাই দিছোঁ যে 19 জুন 2018 তাৰিখে হোৱা আলোচনাৰ পিছত আমি তেখেতক কমেও এতিয়ালৈকে 6 বাৰ 7 বাৰ আমি এপ্লাই কৰিছোঁ যে আমাক এটা সাক্ষাৎকাৰ দিয়ক তেখেতে কিন্তু আনুষ্ঠানিকভাৱে সাক্ষাৎকাৰ দিয়া নাই যাৰ কাৰণে সমস্যাখিনিয়ে অতি গভীৰভাৱে গভীৰতাৰ পৰা গভীৰতলমলৈকে সমস্যাখিনি গৈ আছে আমি আশা কৰিম শিক্ষামন্ত্ৰী ডাঙৰীয়াই পৰৱৰ্তী সময়ত এনেধৰণে প্ৰাথমিক শিক্ষক সন্মিলনীৰ নামত ৰাজনীতি কৰা বা অন্যান্য ধৰণৰ কথাৰে শিক্ষকসকলক মনকষ্ট দিয়া কাম নকৰি সমস্যাখিনি সমাধানৰ কাৰণে আগবাঢ়িব খিলঞ্জীয়া ফাৰ্ষ্ট দিল্লীৰ সংসদত খিলঞ্জীয়াৰ কণ্ঠ সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দনত যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে অমৃত চিমেণ্ট শুনক নিজৰ ঘৰৰ